Namaskar, Baturile Swagotam. Studio, my papuri. Our Prohongo, Bizugogo Mritu. Paresh Baruah, Misolia, I cut this. Strom Monti, Sanjay Kishani. No God, Strom Monti, Montri, Sanjay Kishan or Kotur Homalusona, Paresh Baruah. Bizugogo Mitro Hondrapot Montri, Sanjay Kishan, Potigra, Biotro Kurse, Monti Sanjay Kishane Koise, Paresh Baruah, Bohumisakotakoi. O Homorize, Bottoman, Paresh Baruah, Guzipo Hose, Alfar Mukho, Neta, Goraki, Niti, Adroho, Naika Hose, and Eponta, Homer Unnon, Bathurst Restricurbo. আজি যেটো বিজগগৈ এক প্ৰসংগ উত্থাপন হল আমি ইতিমাতে কি সন্দৰ্ভত কৈছো যে এগৰাকী আলফা স্বাধীনৰ নেতা কি ইতিমাতে এজন সদস্য কি ইতিমাতে আৰক্ষী তিনিচুকী আৰক্ষী গ্ৰেপ্তাৰ কৰিছিল কি সমস্যা সংবাদ মাধ্যমৰ আগত ভাষ্য প্ৰদান কৰা সময়তে বিজগগৈ প্ৰসংগ উত্থাপন হৈছিল বিজগগৈ সন্দৰ্ভত সাংবাদিকে খুদা প্ৰশ্নৰ উত্তৰত কেগৰাকী আলফা স্বাধীনৰ সদস্য উল্লেখ কৰিছিল যে বিজগগৈ মৃত্যু হৈছে বিজগগৈ হত্যা কৰা হৈছে তাৰ পৰৱৰ্তী সময়ত পৰেশ বৰুৱাই এই ক্ষেত্ৰত তেওঁ জনাইছিল যে বিজগগৈ আসলতে বিজগগৈ হত্যা কৰা হোৱা নাছিল তেওঁ আত্মহত্যা কৰিছিল আত্মহত্যা কি কারণে কৰিছিল হিয়াও পৰেশ বৰুৱা ইতিমাতে জনাইছিল নিউজ 18 ৰ সাংবাদিকৰ আগতে জনাইছিল তাৰ পিছতে এতিয়া প্ৰতিক্ৰিয়া আৰম্ভ হৈছে আৰু বিজুগগৈ পৰিয়ালেও ইতিমাতে বহুখিনি দাবী তেওঁলোকে তুলিছে অভিযোগ তেওঁলোকে তুলিছে আৰু শেহতীয়া কৈ শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণৰ প্ৰতিক্ৰিয়া আহি পৰিছে আমাৰ হাতত পৰেশ বৰুৱাক মিছলি আখ্যা দিছে নগাঁও শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণে কঠোৰ সমালোচনা কৰিছে পৰেশ বৰুৱাক বিজুগগৈ মৃত্যু সন্দৰ্ভত মন্ত্রী সঞ্জয় কিষাণে এনে ধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁ কৈছে যে পৰেশ বৰুৱাই বহু মিছা কথা কয় অসমৰ ৰাইজে বৰ্তমান পৰেশ বৰুৱাক বুজি পোৱা হৈছে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ গৰাকী নীতি আদৰ্শ নাইকিয়া হৈছে নাই চক পৰেশ বৰুৱা ডাঙৰীয়া ইতিমধ্যে বহুবাৰ তেওঁ মিছা কথা কৈছে অসমৰ ৰাইজৰ ওচৰত তো গতিকে তেওঁ আৰু এই কথাখিনি নিশ্চিতভাৱে অসমৰ ৰাইজে মৰ্মে মৰ্মে উপলব্ধি কৰিছে যে তেওঁ আচলতে কোন দিশত তেওঁৰ দায়িত্ববিলাক তেওঁ পালন কৰিছে তেওঁৰ বিষয়ে মই ক'ব নিবিচাৰোঁ তো গতিকে তেওঁ যিমানে যি ক্লিয়াৰিফিকেশ্যন নিদিয়ক কিয় অসমৰ ৰাইজে আচলতে যি কিটো বুজিব লাগে তেওঁ